বন্ধু বান্ধৱীসকল, ভাৰতীয় ডাক বিভাগত বৃহৎ নিযুক্তি মুকলি হৈছে। মুঠ পদ মুকলি হৈছে 4,396টা। পদবিলাকৰ নাম হৈছে আপোনাৰ গ্ৰামীণ ডাক সেৱকৰ পদ মুকলি হৈছে, GDSৰ পদ মুকলি হৈছে। আৰু ইয়াৰ বাবে আপোনালোকৰ অৰ্হতা বিচাৰিছে, আপোনালোকে মেট্ৰিক পাছ কৰিলেই আবেদন কৰিব পাৰিব। আৰু ইয়াৰ বাবে আপোনালোকৰ কোনো ধৰণৰ এক্সাম নহয়, ডাইৰেক্ট জইনিং হ'ব। এতিয়া চাব ক'ৰ পৰা এই ৰিক্ৰুইটমেণ্টটো মুকলি হৈছে, কোন কোন ঠাইত এই ৰিক্ৰুইটমেণ্টটো মুকলি হৈছে, কেনেকৈ আবেদন কৰিব লাগিব, সকলো কথা এই ভিডিঅ'তে আলোচনা কৰিম। প্ৰথমতে জব চামাৰিটো চাই ল'ব। পোষ্টবিলাকৰ নাম হৈছে আপোনাৰ ব্ৰাঞ্চ পোষ্ট মাষ্টাৰ, এচিষ্টেণ্ট ব্ৰাঞ্চ পোষ্ট মাষ্টাৰ আৰু ডাক সেৱকৰ পদ মুকলি হৈছে। টোটেল পদ মুকলি হৈছে আপোনাৰ 4,368 পদ মুকলি হৈছে। আৰু মহাৰাষ্ট্ৰত আপোনাৰ 2,428 পদ মুকলি হৈছে আৰু বিহাৰত আপোনাৰ 1,940 পদ মুকলি হৈছে। আৰু ইয়াৰ বাবে আপোনাৰ লাষ্ট ডেট হৈছে 26 মে' 2021 চন। আৰু আপোনাৰ যিটো অৰ্গেনাইজেশ্যনে এই এক্সামটো অনুষ্ঠিত কৰিব, সেই অৰ্গেনাইজেশ্যনটোৰ নাম হৈছে আপোনাৰ ইণ্ডিয়ান পোষ্ট ডিপাৰ্টমেণ্ট। এতিয়া চাব, ইয়াৰ বাবে আপোনালোকৰ এডুকেশ্যনৰ কোৱালিফিকেশ্যন বিচাৰিছে। আপোনালোকে ক্লাছ 10 পাছ কৰিব লাগিব আৰু লগতে আপোনালোকৰ মেথামেটিক্স, লোকেল লেংগুৱেজ আৰু ইংলিছ ছাবজেক্টটো থাকিব লাগিব। এতিয়া চাব, ইয়াৰ বাবে আপোনালোকৰ এজ লিমিট বিচাৰিছে। আপোনালোকৰ 18 বছৰৰ পৰা 40 বছৰৰ ভিতৰত হ'ব লাগিব। বাকীখিনি যিসকল SC ST OBC সিহঁতে ইয়াৰ বাবে এজ ৰিলেক্সেশ্যন পাব। এতিয়া চাব, ইয়াৰ বাবে আপোনাৰ ছিলেকশ্যন প্ৰচেছটো হ'ব। ইয়াৰ বাবে আপোনালোকৰ কোনো ধৰণৰ এক্সাম নহয়, ইয়াৰ বাবে আপোনালোকৰ কেৱল মেৰিট বেচিকত আপোনালোকক ছিলেক্ট কৰা হ'ব। আৰু ইয়াৰ বাবে এতিয়া চাব চেলাৰিটো কেনেকুৱা হ'ব। যিসকলে 4 ঘণ্টা ইয়াৰ বাবে কাম কৰিব সিহঁতৰ বাবে চেলাৰি হ'ব, ব্ৰাঞ্চ পোষ্ট মাষ্টাৰৰ বাবে চেলাৰি হ'ব 12,000 টকা। আৰু যিবিলাক আপোনাৰ এচিষ্টেণ্ট ব্ৰাঞ্চ পোষ্ট মাষ্টাৰ আৰু ডাক সেৱকৰ পদৰ বাবে 4 ঘণ্টা যিসকলে কাম কৰিব সিহঁতৰ চেলাৰি হ'ব 10,000 টকা পাৰ মান্থ। আৰু যিবিলাকে 5 ঘণ্টা 5 আৱাৰ্ছ কাম কৰিব, যিবিলাকৰ ব্ৰাঞ্চ পোষ্ট মাষ্টাৰত চাকৰি হ'ব সিহঁতৰ চেলাৰি হ'ব 14,500 টকা। আৰু এচিষ্টেণ্ট ব্ৰাঞ্চ পোষ্ট মাষ্টাৰৰ আৰু লগতে ডাক সেৱকৰ বাবে চেলাৰি হ'ব 12,000 টকা পাৰ মান্থ। এতিয়া চাব, ইয়াৰ বাবে আপোনালোকে কেনেকৈ আবেদন কৰিব লাগিব। ইয়াৰ বাবে আপোনালোকে অনলাইন আবেদন কৰিব লাগিব। আৰু ইয়াৰ বাবে যিসকল আনৰিজাৰ্ভ OBC, EWS মেল আৰু ট্ৰেডছমেনসকলে 100 টকা এপ্লিকেশ্যন ফিজ দিব লাগিব। আৰু যিসকল SC ST ফিমেল, ট্ৰেডছ ওমেন আৰু PWD হয় সিহঁতে কোনো ধৰণৰ এপ্লিকেশ্যন ফিজ দিব নালাগে। আৰু ইয়াৰ বাবে আপোনালোকে যদি আবেদন কৰিম বুলি ভাবিছে, তেতিয়াহ'লে ক্লিক হেয়াৰত ক্লিক কৰি এই পদখিনিৰ বাবে আপোনালোকে অনলাইন আবেদন কৰি ল'ব লাগিব। বন্ধু বান্ধৱীসকল, এইকেইদিনৰ ভিতৰতে, এমাহৰ ভিতৰতে আমাৰ অসমৰ বাবেও GDSত বহুকেইটা পদ মুকলি হ'ব। ছ' এইবাৰ মুকলি হৈছে মহাৰাষ্ট্ৰ আৰু বিহাৰত। এইকেইদিনৰ ভিতৰতে অসমতো পদ মুকলি হ'ব। যেতিয়া অসমত পদ মুকলি হ'ব, তেতিয়া আপোনালোকে আবেদন কৰি ল'ব পাৰিব। আৰু আপোনালোকে যদি এই ইনফৰ্মেশ্যনবিলাক পাই থাকিব বিচাৰিছে, তেতিয়াহ'লে আমাৰ চেনেলটো ছাবস্ক্ৰাইব কৰি লগতে বেল আইকনটো প্ৰেছ কৰি থ'ব। ধন্যবাদ।